নমস্কাৰ বন্ধুসকল, মই ইউটিউবলৈ আপোনালোকক স্বাগতম। ৰয়েল ফাৰ্মাৰ চ' বন্ধুসকল, আজি মই এটা গুৰুত্বপূৰ্ণ কথালৈ আহিলোঁ যে গাভনী ছাগলৰ যতন আৰু প্ৰতিপালনটো কেনেকৈ কৰিব। চ' বন্ধুসকল, সেইটো টপিকৰ বিষয়ে মই আজি কথা পাতিম আপোনালোকৰ মাজত। চ' বন্ধুসকল, ভিডিঅ'টো চাই থাকক, স্কিপ নকৰাকৈ বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এক নম্বৰত হ'ল যে গাভিনী ছাগলীক উচিত পৰিমাণৰ খাদ্যৰ যোগান ধৰিব লাগে। চ' এইটো আপোনালোকে গমেই পায় যে গাভিনী ছাগলীক ভালকৈ খোৱা দোৱা কৰিব লাগে আৰু ভাল জেগাত ৰাখিব লাগে। আৰু দুই নম্বৰত হ'ল যে ছাগলীজনীক কেতিয়াও দৌৰাব নালাগে। চ' বন্ধুসকল, এইটো আপোনালোকে ভুল নকৰিব যে ছাগলীক, যিটো গাভিনী ছাগলী আছে, চ' সেইটো ছাগলীক আপোনালোকে কোনোদিন দৌৰাব নালাগে বুলি কৈছে, যে কোনোদিন দৌৰাব নালাগে, কেতিয়াও দৌৰাব নালাগে বুলি কৈছে। আৰু কোনো কোনো ব্যক্তি আছে, সৰু ল'ৰা ছোৱালী আছে, ঘৰৰ মানুহ আছে, যে ছাগলীক বহুত ভয় খুৱাই বা দৌৰায়, গলত ৰছী বান্ধি টানি থাকে। চ' বন্ধুসকল, সেনেকুৱা কাম নকৰিব গাভিনী ছাগলীৰ লগত, যে শৰীৰত আঘাতো নিদিব। চ' বন্ধুসকল, এই গাভিনী ছাগলীটোক নামাৰিব আৰু আঘাত নিদিব, কাৰণ আঘাত দিলে বহুত অসুবিধা হয় গাভিনী ছাগলীৰ। আৰু তিনি নম্বৰত হ'ল যে ছাগলীজনীক আছুতীয়াকৈ ৰখাৰ ব্যৱস্থা কৰিব লাগে। চ' বন্ধুসকল, ছাগলীজনীক এইটো কৈছে যে আছুতীয়া মানে ভাল জেগা, আপোনাৰ আহল বহল জেগাত ভালকৈ ৰাখিব লাগে। আৰু এই ছাগলীটো তেতিয়াহে আপোনাৰ পোৱালি দিয়াৰ সময়ত কোনো ধৰণৰ কষ্ট পাতি নহয় আৰু ভালকৈ পোৱালি পাতি আপোনাৰ জন্ম দিব। চ' সেনেকুৱাকৈ আপোনাৰ ছাগলীটোৰ গুৰুত্বও পিছত ভাল হ'ব। চ' বন্ধুসকল, এনেকুৱাকৈ টিপছ আপোনালোকে চাবলৈ মোৰ ভিডিঅ'টো লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক। আৰু আপোনালোকে যদি কোনো কথা জানিব খোজে, তেতিয়াহ'লে আপুনি মোৰ কমেণ্টত জনাওক, মই আপোনালোকক ভালকৈ বুজাই ক'ম। আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ছাবস্ক্ৰাইবটো নাপাহৰিব কিন্তু। চ' বলক, আজিৰ কাৰণে ভিডিঅ'টো শেষ কৰিলোঁ। চ' ধন্যবাদ।